খাতত ডকাইত গুলিয়ালে আৰক্ষী কুইখাত ডকাইত উমৰ ফাৰুক গুলিবিদ্ধ হৈছে ফাৰুকৰ দুইখন ভৰিতে গুলি লাগিছে নগাঁও মেডিকেল কলেজত ভৰ্তি কৰাৰ পিছতে জিএমচিএইচলৈ প্ৰেৰণ কৰা হৈছে ডকাইতে আৰক্ষী গুলিয়াবলৈ লটে আৰক্ষী গুলি ৰূপহীহাটৰ বেলগুৰিতে নিশা প্ৰায় 2 বজে 40 মিনিটত এই এনকাউণ্টাৰ ঘটনা সংঘটিত হৈছে ডকাইতৰ পৰা জব্দ কৰা হৈছে দুই জাই গুলি সহ পিষ্টল উল্লেখযোগ্য যে 2013 চনতো AK-47ৰ সৈতে গ্ৰেপ্তাৰ হৈছিল দুৰ্ধৰ্ষ ডকাইত ফাৰুক আৰু তেতিয়া গ্ৰেপ্তাৰ হোৱাৰ পিছতে পুনৰ 2021 বৰ্ষৰ পৰা এনেদৰে ডকাইতি কাৰ্যৰ সৈতে পুনৰ জড়িত হৈ পৰিছে ফাৰুক নামৰ এই দুৰ্ধৰ্ষ ডকাইত নিমুদাৰ নগাঁও প্ৰচেষ্টা জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰা নীলোৎপল ইতিমধ্যে দুৰ্ধৰ্ষ ডকাইত আৰু মূৰৰ কামৰণি আছিল নগাঁও আৰক্ষীৰ বাবে আপুনি পূৰ্বতে জনাইছিল যে ৰূপহী নগাঁও চামগুৰি বিভিন্ন ডকাইতিৰ সৈতে জড়িত হৈ আছিল আৰু উমৰ ফাৰুকক গ্ৰেপ্তাৰ কৰাৰ পিছতে এতিয়া স্বস্তি নিশা পেলাইছে নগাঁওবাসী ৰাইজে আৰু হয়তো কিছুদিনৰ পিছতে উমৰ ফাৰুক আন কি কি কাৰ্যৰ সৈতে জড়িত হৈ আছিল বা যিটো গেং আছিল উমৰ ফাৰুকৰ সেয়া সেইটো অতি শীঘ্ৰে আৰক্ষীৰ জালত পৰাৰ সম্ভাৱনা আছে এতিয়া নীলোৎপল নিশ্চয় নিশ্চয় ৰশ্মিতা যোৱা নিশা আমি যে য'ত উপস্থিত আছোঁ বৰ্তমান ৰূপহীৰ বেলগুৰি এই স্থানতে এনকাউণ্টাৰ ঘটনা সংঘটিত হৈছিলে আৰু যি এটা কথা ক'ব লাগিব যে উমৰ ফাৰুকৰ কলা অধ্যায়ৰ কথা আমি পোৱাও কৈছোঁ 2013 চনত AK-47ৰ সৈতে উমৰ ফাৰুকক গ্ৰেপ্তাৰ কৰা হৈছিলে উমৰ ফাৰুকে নিচাৰ সেনা চাউনীৰ পৰা যি সেনা চাউনী শ্ৰমিক হিচাপে কৰ্মৰত হৈ থকা অৱস্থাত তাৰ পহৰাৰ দায়িত্বত থকা এগৰাকী আৰক্ষীৰ এগৰাকী সেনাৰ জোৱানৰ পৰা AK-47 চুৰি কৰিছিলে আৰু তাৰপিছতেই নগাঁৱৰ বিভিন্ন স্থানত 2011, 2012, 2013 চনত ব্যাপক ইয়াত সন্ত্ৰাস চলাইছিলে আনকি এনেকুৱা এটা ঘটনা সংঘটিত হৈছিলে যে ইয়াৰ পৰা যি ডিব্ৰুগড়লৈ গুৱাহাটী বা ডিব্ৰুগড়লৈ যোৱা এখন নৌকাবাচকো হাইজেক কৰি লৈ গৈছিলে অপহৰণ কৰি লৈ গৈছিলে আৰু বাজিয়াগাঁও উন্নয়ন খণ্ডৰ সন্মুখত ডকাইতি চলাইছিলে যাত্ৰীসকলক কঠোৰ নিৰ্যাতন চলাইছিলে এটা 30 জনীয়া ডকাইতৰ নেতৃত্ব দিছিলে উমৰ ফাৰুকে সেই উমৰ ফাৰুকক বিবেকা সিঙৰ কাৰ্যকালত যেতিয়া বিবেকা সিং নগাঁও আৰক্ষী অধীক্ষক হৈ আছিলে বিবেকা সিঙৰ কাৰ্যকালত নগাঁৱৰ যি জুৰীয়া আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া ভূপেন কলিতাই ৰূপহীহাট আৰু যি ৰেল ষ্টেচনত গ্ৰেপ্তাৰ কৰিছিলে আৰু তাৰপিছতে উমৰ ফাৰুকক জেললৈ প্ৰেৰণ কৰা হৈছিলে কিন্তু উমৰ ফাৰুক ৰাজনৈতিকভাৱে প্ৰভাৱশালী আছিলে যাৰ পৰিপ্ৰেক্ষিতত উমৰ ফাৰুকক আৰক্ষী গ্ৰেপ্তাৰ কৰাৰ পিছতো অতি শীঘ্ৰে আইনী সুৰুঙাৰে ওলাই আহিছিলে আৰু সেই উমৰ ফাৰুকে 2016 চনত যেতিয়া ৰাজনৈতিক পথ পৰিৱৰ্তন হৈছিলে তেতিয়া ইয়াৰ পৰা পলাই গৈছিলে পলাই গৈ ডিমাপুৰত আত্মগোপন কৰি আছিলে কিন্তু 2022-23 বৰ্ষত পুনৰ উমৰ ফাৰুকে ডিমাপুৰৰ পৰা নগাঁৱলৈ অস্ত্ৰ সৰবৰাহৰ চেষ্টা কৰিছিলে নগাঁও তথা মৰিগাঁৱৰ বিভিন্ন স্থানত কুটাঘাত কৰাৰ চেষ্টা কৰিছিলে আৰু সেই উমৰ ফাৰুকক নগাঁও আৰক্ষীয়ে যোৱা নিশা নগাঁও আৰক্ষীৰ অতিৰিক্ত আৰক্ষী অধীক্ষক অপৰাধ শাখাৰ পাৰ্থপ্ৰতিম শইকীয়া কলিয়াবৰ মহকুমা আৰক্ষী বিষয়া ৰূপম দত্ত আৰু কলিয়াবৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া সঞ্জিত ৰয়ৰ নেতৃত্বত যোৱা এটা আৰক্ষীৰ দলে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় আৰু তাৰপিছতে উমৰ ফাৰুকে ক'ত তেওঁৰ পিষ্টল লুকুৱাই থৈছে সেই স্থান লৈ যাবলৈ কৈছিলে নিশা যেতিয়া প্ৰায় 2:40 বজাত বেলগুৰি এই স্থানলৈ লৈ অনা হৈছিলে তেতিয়াই আৰক্ষীক আক্ৰমণ কৰি উমৰ ফাৰুকে পলাই যাবলৈ চেষ্টা কৰিছিলে আৰু উমৰ ফাৰুকক গুলিয়াবলৈ বাধ্য হয় নগাঁও আৰক্ষী দুয়োটা ভৰিতে গুলি লাগিছে উমৰ ফাৰুকক আৰু নিশাই উমৰ ফাৰুকক ইয়াৰ পৰা GMCHলৈ লৈ যোৱা হৈছে আৰু ৰশ্মিতা এটা ক'ব লাগিব যে উমৰ ফাৰুকৰ গ্ৰেপ্তাৰ নিঃসন্দেহে নগাঁও আৰক্ষীৰ এক বৃহৎ সাফল্য উমৰ ফাৰুকৰ দৰে একাংশ অপৰাধীয়ে নগাঁৱত ব্যাপক অপৰাধজনিত ঘটনা সংঘটিত কৰিছে নগাঁৱত ব্যাপক সন্ত্ৰাসৰ চেষ্টা চলাইছিলে আৰু নগাঁও আৰক্ষীয়ে উমৰ ফাৰুকৰ দৰে এসকল কুখ্যাত অপৰাধীক এটা স্পষ্ট বাৰ্তা দিব বিচাৰিছে যে অপৰাধীৰ বিৰুদ্ধে যে নগাঁও আৰক্ষী কঠোৰ আৰু নগাঁৱত যি বিগত বছৰচোৱাত যি আৰক্ষীৰ যি ইয়াত যি অৰাজকতাৰ সৃষ্টি হৈছিলে সেই অৰাজকতা এতিয়া নাই নগাঁও আৰক্ষীয়ে পুনৰ অপৰাধীৰ বিৰুদ্ধে কঠোৰ হাতেৰে অভিযান চলাব সেই স্পষ্ট বাৰ্তা নগাঁও আৰক্ষী নৱনীত মহন্তই দিব বিচাৰিছে নিশ্চয় সময়ে সময়ে নগাঁৱত যিসমূহ অপৰাজনিত ঘটনা সংঘটিত হৈ আহিছে সেয়া ড্ৰাগছৰ বিৰুদ্ধে হওক বা যি নকল সোণৰ বিৰুদ্ধে হওক আৰক্ষীয়ে অভিযান চলাই আহিছে বা বহু অপৰাধী কৰাক্ত কৰি আছে এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে আজিকালি সঘনাই সহজে এনেধৰণৰ মাৰণাস্ত্ৰবোৰ সুলভ হৈ পৰিছে এতিয়া গুৱাহাটী মহানগৰীকে আদি কৰি বিভিন্ন প্ৰান্তত য'ত চেইন চুৰি ঘটনা বা ডকাইতিৰ ঘটনা সংঘটিত হয় তাতে সঘনাই দেখিবলৈ পোৱা যায় যে একাংশ যুৱ প্ৰজন্মৰ হাতত এনেধৰণৰ মাৰণাস্ত্ৰসমূহ সুলভ হৈ পৰিছে আৰু এনেধৰণৰ অবৈধ মাৰণাস্ত্ৰৰ সৈতে হয়তো জড়িত আছিল উমৰ ফাৰুক আৰু তাৰ গেং অতি শীঘ্ৰে যদি জালত নপৰে যিহেতু আপুনি জনাইছে যে দীৰ্ঘদিন ধৰি ডিমাপুৰত আছিল ডিমাপুৰৰ এনেধৰণৰ অবৈধ কাৰ্যকলাপৰ সৈতে জড়িত হৈ আছিল আৰু পুনৰ 2021 চনৰ পৰা সক্ৰিয় হৈ পৰিছে নগাঁৱত বিভিন্ন অপৰাধজনিত ঘটনা গতিকে এই চক্ৰ যদি অতি শীঘ্ৰে উৎখাত কৰা নহয় নগাঁৱত পুনৰ এনেধৰণৰ অপৰাধৰ সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে নিশ্চয় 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 ৰশ্মিতা আপুনি গুৰুত্বপূৰ্ণ কথা কৈছে কাৰণ উমৰ ফাৰুকৰ দৰে একাংশ অপৰাধীয়ে যি অবৈধ অস্ত্ৰ সৰবৰাহ কৰে তাৰ ফলত কিন্তু সমগ্ৰ অসমতে অশান্তি হৈ আছে আমি যদি চাওঁ গুৱাহাটীত কেইবাটাও অপৰাধজনিত ঘটনা সংঘটিত হৈছে আৰু প্ৰায়সমূহ অস্ত্ৰই কিন্তু ডিমাপুৰৰ পৰা সৰবৰাহ কৰে উমৰ ফাৰুকৰ পৰা কালি এটা পিষ্টল উদ্ধাৰ কৰা হৈছে দুজাই সজীৱ গুলি উদ্ধাৰ কৰা হৈছে 7.65 mm পিষ্টলৰ 7.65 mm পিষ্টল ডিমাপুৰত অতি সুলভ ডিমাপুৰত
যে অতি সহজেই মারণাস্ত্র পোৱা যায় অবৈধ মারণাস্ত্র আর সেই মারণাস্ত্রসমূহ ডিমাপুরের পৰা মৈৰাবাৰীলে আহা কিছু বাছত ইয়ালে লৈ আনা হয় রূপহী সামগ্রী এই সময় অঞ্চললে আনা হয় আর ইয়ারপা অস্ত্র সরবরাহ করা হয় বিভিন্ন স্থানলে গতি উমর ফারুকে কাক কাক অস্ত্র সরবরাহ করে বা কোন কোন উমর ফারুকের জড়িত আছে উমর ফারুক সুস্থ হয়ে হওয়ার পিছত নগাঁও আরক্ষী নিশ্চয় জিম্মাত লব জেরা চলাব তারপর বহু অপরাধী গ্রেপ্তার হওয়ার সম্ভাবনা আছে আর বহু অপরাধের কলা ইতিহাস কিন্তু উমর ফারুকের মুখে জেরাত সেই আরক্ষী উন্মোচিত করার সম্ভাবনা আছে। ধন্যবাদ জানাই গুরুত্বপূর্ণ প্রসঙ্গ বা খবর আপনি জানাইছে যে কলা ইতিহাস কাক কাক অস্ত্র সরবরাহ করেছিল উমর ফারুকে যেহেতু 2013 বর্ষতে AK-47 সত্যি দুর্ধর্ষ ডকাইত ফারুকক গ্রেপ্তার করা হয়েছিল আর সেই সময়সাতে রাজনৈতিকভাবে প্রভাবশালী আছিল এগারী উমর ফারুক অর্থাৎ রাজনৈতিক নেতার আশীর্বাদ পুষ্ট আছিল উমর ফারুকর সেইভাবে বেশি দিন ধরে রঙা কুঠরিত রঙা ঘরের জালত থাকবলিয়া নহল রঙা ঘরের অতি শীঘ্রে ওলাই আহে আর ওলাই আহিয়েই পলায়ন করেছে ডিমাপুর আর ডিমাপুর থাকার সময়সাতে বহু লোকক অস্ত্র সরবরাহ করেছিল বলে জানিপরা গেছে অস্ত্র শস্ত্র যোগান ধরেছিল আর ইতিমধ্যেই যেহেতু জানিপরা গেছে যে নৈশ বাসতো ডকাইতি কার্যের সত্যি জড়িত আসছিল এই দুর্ধর্ষ ডকাইত উমর ফারুক আর গ্রেপ্তার হওয়ার পিছতে এটা আরক্ষী সফলতা নগাঁও আরক্ষীর বাবে কিন্তু এই উমর ফারুকে কাক কাক অস্ত্র যোগান ধরে আসছিল বা এনে ধরনের অপরাধের চক্রের সত্যি আর কোন কোন জড়িত হয়ে পড়ছে সেয়া আরক্ষী তদন্ততে পোহরলে আসব বর্তমান GMCHত চিকিৎসাধীন হয়েছে দুইটা ভরিতে গুলি লগা দুর্ধর্ষ ডকাইত উমর ফারুক। ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে প্রসঙ্গ কামরূপ আজ্ঞাথুরীর এনকাউন্টার এসটিএফৰ এএসপি কল্যাণ পাঠকের বিরুদ্ধে ভয়ঙ্কর অভিযোগ উঠিছে দাদালর হটুয়ায় মৃতকর পরিয়ালক ম্যানেজ করার অভিযোগ উঠিছে গোচর নিদিয়ার বাবদ 10 লাখ টাকা লওয়ার অভিযোগ উত্থাপন হয়েছে মৃতকর পরিয়ালক চাকরির প্রলোভন দিয়ার অভিযোগ উঠিছে দেওবারে কামরূপর আজ্ঞাথুরীত সংঘটিত হয়েছিল আরক্ষীর এনকাউন্টার এনকাউন্টারত একটা ড্রাগস ব্যাপারী নিহত হয়েছিল ঘটনাত আন দুজনকো লোক আঘাতপ্রাপ্ত হয়েছিল পরিয়ালের মতে মৃত আব্দুল সালাম ড্রাগসর ব্যবহারের সঙ্গে জড়িত নাছিল বরঞ্চ আরক্ষীর চোরাংচোয়া হিসাবে কাম করেছিল আব্দুল সালামে আসিম উদ্দিন আর বাহারুল নামের দুজন লোকের সঙ্গে আরক্ষীর চোরাংচোয়া করেছিল আব্দুল সালামে দেওবারেও আসিম উদ্দিনের সঙ্গে ওলাই গেছিল আব্দুল সালাম আসিম উদ্দিন আর বাহারুলের ষড়যন্ত্র বলি হয়ে মৃত্যুক আকোয়ালি লওয়ার বর্তমান অভিযোগ উত্থাপন হয়েছে ইতিমধ্যে আব্দুল সালামর মৃতদেহ অনা হয়েছে সিজুবাড়ির নদবোমার বাসগৃহল সমগ্র ঘটনার উচ্চস্তরীয় তদন্তের আহ্বান জানাইছে মুখ্যমন্ত্রী আর ডিজিপিলৈ মৃতকর পরিয়ালে এই আহ্বান জানাইছে যে অতি শীঘ্রে এই সন্দর্ভত উচ্চস্তরীয় তদন্ত হোক মৃতকর পরিয়ালে সেই আহ্বান জানাইছে যেহেতু কোনো কারণতেই এইগৰাকী লোক কোনো ধরনের এনকাউন্টার বা কোনো ধরনের ডকাইতির সাথে জড়িত হয়ে নাছিল ড্রাগস ব্যাপারের সাথে জড়িত নাছিল যেহেতু এনকাউন্টার নিহত হয়েছিল আর বর্তমান এই ড্রাগস ব্যাপারী বলে সন্দেহ করে যীক হত্যা করা হল ইতিমধ্যে পরিয়ালকে জানাইছে যে হত্যা করা হয়েছে আব্দুল সালাম আর আব্দুল সালামর পরিয়ালক এতিয়া ম্যানেজার চেষ্টা চলার এক গুরুতর অভিযোগ উত্থাপন করেছে আব্দুল সালামর পরিয়ালে এস পি এ মোক কইছে যে স্যার আমি উপরলৈ কিনে আমি ডিসকাস করিলো ডিসকাস করি কিনে সলিউশন দিলে আমাক তো মই কলো কি সলিউশন দিলে কয় যে এস পি স্যারে আমাক কলে যে সালামর ফ্যামিলিক 10 লাখ টাকা দিয়া আর ছোৱালীক একটা ভাল চাকরি একটা দিম তো এই দুটা লালচ দেখাই কিনে আমাক কেসটো মানে অফ করব দিছে মানে কেসটো ডিসমিস করে দিব কইছে কয় হেঁতক তোমালোকে তুমি চুয়া যাতে হেঁতে কেস নিদিয়ে কেস দিবলৈ মানা করা যদি তুমি এইখানে করব পারা তোমাকো কিবা একটা দিম এনেকুৱাকে আমার মুখটো বন্ধ করবলৈ কিনা আমাক কৈছে 10 লাখ টাকা দিব আর একটা চাকরি দিব সেদিনাও মোর আব্বার গাড়িখন থানার ভিতর থই গেছে থই কিনে চাবি লগত লৈ গেছে লৈ কিনে আরক্ষীর গাড়িত গৈছে ড্রাগসের মানুহ ধরবলৈ আরক্ষীর লগত গৈছে তো যা আরক্ষীর গাড়ির যোন মানুষ আরক্ষীর গাড়িত গেছে সেই মানুষ সেইখান গাড়িত কেন গল আমি খালি সেইখান মানুষ গাড়িরপর মানে ডেড বডিটো কেন পালো কেন ডেড বডিটো কেন যায় পাল সেইটো আমাক তদন্ত করে কিনে দিব লাগিব আর মোর আব্বাক দিছো আমি দিয়াটো দিছো দুদিন হয়ে গেল কিন্তু এটালেকি হাতিগাঁও থানায় পুলিশে একো করা নাই মোর বিশ্বাস আসিমুদ্দি আরো বাহারে হয়তো হাতিগাঁও থানাত থাকে পয়সা দিছে পুলিশক পয়সা খুয়াইছে সেইখানে পুলিশে একো কাম করা নাই নিজের পুলিশের যেখানে দায়িত্ব পুলিশে পালন করা নাই পয়সার সম্মুখত পুলিশে নিজের দায়িত্ব পাহরি গেছে
নিশ্চয় ৰশ্মিতা, দেখা গৈছে যে ৰাজ্যত যি ধৰণৰ আচলতে ড্ৰাগছৰ অবাধ প্ৰচলন হৈছে আৰু তাৰ বাবে আৰক্ষীয়ে আচলতে যি ধৰণৰ অভিযান চলাইছে, শেহতীয়াকৈ দেখা পোৱা গৈছে যে ড্ৰাগছ মাফিয়াসকলক লক্ষ্য কৰি গুলীচালনাৰ ঘটনা আৰক্ষীয়ে সংঘটিত কৰিছে। আৰু যিহেতু কেইদিনমান পূৰ্বে আজ্ঞাথুৰিত এই ঘটনাটো সংঘটিত হৈছিল, সেই সময়ত STFৰ ASP কল্যাণ কুমাৰ পাঠকৰ নেতৃত্বত যোৱা এটা দলে, এটা আৰক্ষীৰ দলটোৱে ড্ৰাগছ, কেইবাজনো ড্ৰাগছ মাফিয়ালৈ লক্ষ্য কৰি গুলীচালনা কৰিছিল। আৰু সেই গুলীচালনাত আব্দুল ছামাদ হাতীগাঁৱৰ এগৰাকী লোক আচলতে নিহত হৈছিল তিতাতে। কিন্তু আৰু তেওঁৰ পৰিয়ালৰ লোকে এই মুহূৰ্তত এটা কথা গুৰুতৰ অভিযোগ উত্থাপন কৰিছে যে আচলতে তেওঁ পুলিচৰ লগত গৈছিল, পুলিচৰ যিহেতু ইনফৰ্মাৰ হিচাপে তেওঁ কাম কৰে, আৰক্ষীৰ লগত তেওঁ গৈছিল। কিন্তু সেই আৰক্ষীৰ লগত যোৱা মানুহজন কেনেধৰণে তেওঁ মৃত্যুমুখত পৰিল, তাৰ বাবে আজি তেখেতসকলে এতিয়া এই স্থানত তেখেতসকলে গোট খাইছে। তেওঁ পৰিয়ালৰ লোকে অভিযোগ যে যিগৰাকী ASP তেওঁ আচলতে সেই সমগ্ৰ ঘটনাটোক বেলেগ এটা মূৰ দিবলৈ বিচাৰিছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ যে যি ধৰণৰ ঘটনা সংঘটিত, যিহেতু সেইদিনাখন আৰক্ষীৰ লগতে গৈছিল মানুহজন, কেনেধৰণে কি হ'ল? ৰাতি আছিমুদি আহিলে, আছিমুদি ৰাতি একেলগে থাকে, একেলগে ভাত খালে, ৰাতিপুৱা মৰ্ণিঙত দুজনে চাহ খালে। চাহ খোৱাৰ পিছত আছিমুদিৰ মোবাইলত কল্যাণ পাঠকৰ ফোন এটা আহে, ফোন আহোঁতে আছিমুদি সোধে তোমাৰ লগে ক'ত আছা। আমি ইয়াতে চাহ খাই আছোঁ, চাহ খাই কিনে আমি আমি যাই আছোঁ জালুকবাৰীক, আপোনাক লগ ধৰি আছোঁ। মই তেতিয়া সুধিলোঁ তোমাৰ লগে ক'ত যোৱা, কয় মই জালুকবাৰীক যাই আছোঁ, জালুকবাৰীত কিবা এটা কাম আছে, এক ঘণ্টা আধা ঘণ্টাৰ পিছত আমি আহি আছোঁ। এনেকুৱা কৈ কিনে ঘৰৰ পৰা ওলাই গ'ল। ওলাই যোৱাৰ পিছত 11টামান বজাত মই ফোন মাৰিলোঁ মোৰ হাজবেণ্ডৰ মোবাইলত, মোবাইলটো মই চুইচ অফ পালোঁ। সেইটো ফোনটো কাটি দি কিনে মই আছিমুদিক মই ফোন মাৰিলোঁ। ফোন মাৰোঁতে মই সুধিলোঁ যে মোৰ হাজবেণ্ডে মোৰ ফোনটো কিয় উঠা নাই। মোক কৈছে মোক মোক ইয়াতে নমাই থৈ কিনে তেখেতে ওলাই গৈছে, অলপ অলপ দূৰলৈ ওলাই গৈছে। কৈছে কি সেইখিনি মাৰোঁতে আকৌ এটা মোৰ কথা কৈছে, ব্ৰিজৰ ওপৰত দুজন মানে গলত ধৰি কিনে ফটো উঠি কিনে অ'চি ছাৰক দিছে ফটোটো। মোক কেনেকৈ কৈছে কওঁতে তাৰপিছত মই কৈছোঁ সেইদিনাখন যিটো ঘটনা ধৰক হ'ল যে আপোনালোকৰ স্বামীক, স্বামী যিহেতু ইনফৰ্মাৰ আছিল, তেওঁৰ কেনেধৰণে মৃত্যু হ'ল, বা তাৰপিছত আপোনালোকে যিটো এটা গোচৰ ৰুজু কৰিছে হাতী ঘটনা, সেই কেনেধৰণে আৰক্ষীয়ে কেনেধৰণে লৈছে হাতী ঘটনা, কেনেধৰণে হাতী ঘটনাত এজাহাৰ দিলোঁ, এতিয়ালৈকে কোনো খবৰ দিয়া নাই, কোনো ফোন কৰা নাই। মিছামিছি কেছটো আমাৰ নামত দি দিছে, ড্ৰাগছ মাফিয়া বুলি দিছে, কিন্তু তেখেতে ড্ৰাগছ মাফিয়া নহয়, নিজৰ এখন গাড়ী লৈ গৈছে, থানাৰে কাম কৰে, চৰ্চৰ কাম কৰে, নিজৰ গাড়ীখন থানাত থৈ কিনে আৰক্ষীৰ গাড়ীত উঠি গ'ল, আৰক্ষীৰ গাড়ীৰ পৰা সেইখন গাড়ীত কেনেকৈ গ'ল, আৰু সেইখন গাড়ীত তিনিজন মানুহ আছে, তিনিজন মানুহৰ ভিতৰত মোৰ হাজবেণ্ডটো ডেড বডি কেনেকৈ হ'ল, দুজন মানুহ যিখন গাড়ী বৰ্তমান উদ্ধাৰ কৰা হৈছে সেই গাড়ীখন কি অৱস্থাত তেওঁলোকে পাইছে? আপোনালোকৰ যিখন গাড়ী ধৰক পাইছিল আপোনালোকৰ ঘৰত, সেইখন কেনেকুৱা অৱস্থাত পাইছে, কিবা মানে ভাঙা চিঙা অৱস্থাত পাইছে? চিলাচ পুৰা ভাঙা, পুৰা বডি চডি পুৰা ভাঙা, তার গাড়ি নয় যেখন গাড়ি দিয়ে পাটির গাড়ি সেইখান গাড়ি ভাড়া, মোর গাড়িখন পুরো ঠিকই আছে, মোর গাড়িখন তো থানাতে আছে, মোর গাড়ি বেলেগ গাড়িত গৈছে, মোর গাড়িখন থানাত থই গৈছে, থানার পরে আরক্ষীর গাড়ি ছুটি গৈছে, আরক্ষীর গাড়ির পরে সেইখান গাড়িত কেনেকে গেল মোর হাজবেন্ড, কেনেকে গেল, আর সেইখান গাড়িত তিনজন মানুষ আছে, তিনজন মানুষের ভিতরত মোর মোর হাজবেন্ডর ডেড বডি কেনেকে হল, কিন্তু আমি না জানো। যে যিহেতু এটা আপোনালোকে যিটো গোচৰ দিছে, সেই গোচৰটো উঠাই ল'বৰ কাৰণে কি আপোনালোকক কিবা হেৰি টকা দিয়াৰ কিবা এনেকুৱা দালালৰ দিছে? আমাক আমাক টকা দিম বুলি কৈছে, 10 লাখ টকা দিব আৰু চাকৰি দিম বুলি কৈছে। আমি যাতে এইখিনি উঠাই লওঁ, যাতে SP ছাৰৰ ওপৰত যাতে কোনো ধৰণে একো নাহে, সেইকাৰণে আমাক পইচা দি কিনে আমাৰ মুখ বন্ধ কৰিব বিচাৰিছে। আমাক 1 টকা নালাগে, SP ছাৰৰ 1 টকা নালাগে, আমাক উচিত ন্যায়টো কৰি দিব লাগিব। মোৰ দেউতা ড্ৰাগছ মাফিয়া বুলি কৈছে, মোক সেইখিনি লাগে, মোৰ দেউতা ড্ৰাগছ মাফিয়া হয়নে নহয় সেইটো লাগে, আৰু মোৰ দেউতাৰ কল ৰেকৰ্ডিং চেক কৰিলে হ'ব, মোৰ দেউতাৰ মোবাইল, মোৰ দেউতাৰ মোবাইল, আৰক্ষীয়ে কৈছে মোবাইল পোৱা নাই, মিছা কথা, আৰক্ষীয়ে মোবাইল পোৱা নাই বুলি ক'লে হ'ব নেকি, পকেটত পইচা আছিলে 10-12 হাজাৰ টকা, পইচাখিনিতো পাইছে আৰক্ষীয়ে, মোবাইলটো নাপাওঁ বুলি ক'লে হ'ব নেকি, গাড়ী চাবি আৰক্ষীৰ লগত আছে, কিয় নিদিয়া মোবাইলটো, কিয় নিদিয়ে, কাৰণ জানে সিহঁতে মোবাইলটো দিলে সিহঁতে ফাঁচি যাব, সেইকাৰণে সিহঁতে মোবাইলটো নিদিয়ে, মোবাইলত চব আছে, আপোনালোকে কিবা কৰি কিনে মোবাইলটো যাতে ওলাব পাৰে, আমি বহুত চেষ্টা কৰিছোঁ, আৰক্ষী কৈছে মোবাইল আমাৰ লগত নাই, মিছা মাতিছে, কাৰণ পইচা যদি ল'ব পাৰিছে আৰক্ষী মোবাইলো লৈছে,
আৰক্ষীক বচাবৰ কাৰণে যি পাৰে তাকে কৰি আছে এতিয়া হাতীগাঁও থানাই কি দুদিন হ'ল আপোনাক গোচৰ হাতীগাঁও থানাই কি কৰিছে একো কৰা নাই কোনো ৰিচপন্স দিয়া নাই আমি এধাৰটো লিখিছোঁ একো ৰিচপন্স বোলা বস্তুটো দিয়া নাই নিজৰ কৰ্তব্য যোনটো এটা আৰক্ষী হৈ কিনে যোনটো মানে কৰ্তব্য থাকে সেই কৰ্তব্যটো সিহঁতে পালন কৰা নাই আব্বা তুমি যোৱা আমাৰ গাড়ীখন লৈ যোৱা নে তুমি গাড়ীখন ক'ত থৈ যোৱা কয় নাই মোৰ গাড়ীখন মই থানাত থৈ যাওঁ থানা বাহিৰত মই চমজাই দি থাকি না মই যাওঁ মই তেতিয়া আৰু মোক কাৰ গাড়ীত যোৱা তেতিয়া কয় মই আৰক্ষীৰ গাড়ীত যাওঁ আৰক্ষীৰ লগত যাওঁ আৰক্ষীৰ লগতে আহো যোনখন মানুহ আৰক্ষীৰ লগত যায় আৰক্ষীৰ লগত আহে সেই মানুহৰ ডেড বডিটো আমি বেলেগ গাড়ীত চুইপ এখনত কিয় পালোঁ আমাৰ চুইপ গাড়ীখন আমাৰ নহয় আমাৰ ইয়ং গাড়ী ইয়ং গাড়ীত একো পোৱা নাই একো পোৱা নাই ইয়ং গাড়ীখন আৰু সেইখন চুইপত যে কৈছে যে ড্ৰাগছ পাইছোঁ শ্বুট কৰিছে কিবা প্ৰুফটো দিব পাৰে সিহঁতে এইখিনি ড্ৰাগছ পাইছোঁ বা এইখিনি আমি নাজানো সেই গাড়ীখন কাৰ আছিলে কাৰ হয় কেনেকুৱা কে গল সেইবোৰ আমি একো নাজানো সেইবোৰ গম পাব গলে আছিমুদিয়াৰ বাহিৰক লাগিব ইহঁতে দুজনৰ বাহিৰা আৰু এছ পি ছাৰো চাগে জানে তেওঁলোক দালাল নেকি এইখন দালালে ধৰিব গ'লে এছ পি ছাৰৰ দালালে সৈতে দালাল নহ'লে আৰু এইখন কাম নকৰিলে হয় পইচাৰ কাৰণে মোৰ দেউতাক আজি এইটো কৰি দিলে পইচাৰ লালচত কৰি দিলে মোৰ দেউতাক ঘৰৰ পৰা মাতি লৈ গৈছে যে সেইখন যদি আমি কল্যাণ পাঠক ছাৰৰ যদি কামখিনি কৰি দিওঁ এছ পি ছাৰে আমাক 10 লাখ টকা দিওঁ তেতিয়া আমি সেইটো পাৰ্টিটো যদি ধৰি দিওঁ এনেকুৱা কৈছে মোৰ আব্বা পাৰ্টি ধৰিবৰ কাৰণে গৈছিলে নিশ্চয় ৰশ্মিতা এতিয়া এটা গুৰুতৰ অভিযোগ যে এইগৰাকী এডিচনেল এছ পিৰ কল্যাণ কোঁৱৰ পাঠকৰ বিৰুদ্ধে যে তেওঁ যিহেতু তেওঁৰ ইনফৰ্মাৰ আছিল এগৰাকী আব্দুল ছালাম তেওঁ যিহেতু লগতেই আছিল গতিকে লগত যোৱা মানুহজনৰ মৃতদেহ কেনেকৈ উদ্ধাৰ হ'ল অন্য এখন বাহনত গতিকে সেয়া যথেষ্ট এটা ৰহস্যজনক বিষয় যিহেতু হাতীগাঁও থানাত যিহেতু গোচৰ ৰুজু কৰিছে গতিকে হাতীগাঁও থানাৰ আৰক্ষীয়ে কি পদক্ষেপ লয় বা সমগ্ৰ বিষয়টোক লৈ যিহেতু অভিযোগ উঠিছে এই মুহূৰ্তত ক'ব লাগিব সকলোখিনি এটা অভিযোগ যে আৰক্ষীয়ে তেওঁলোকক 10 লাখ টকা এই মুহূৰ্তত দিছে দিবলৈ বিচাৰিছে তেওঁলোকক এটা চাকৰি দিব বিচাৰিছে সেইসমূহ যিহেতু অভিযোগ সেই অভিযোগসমূহ কেনেধৰণে আচলতে সেই অভিযোগসমূহ হাতীগাঁও আৰক্ষী বা উদ্ধতন আৰু আৰক্ষী উদ্ধতন মহলে কেনেধৰণে হাতীগাঁৱৰ পৰা দেখুৱালে যে কেনেদৰে আচলতে ড্ৰাগছ মাফিয়াৰ পৰিয়ালক এতিয়া মেনেজ কৰাৰ অভিযোগ উঠিছে এগৰাকী আৰক্ষী বিষয়াৰ বিৰুদ্ধে আৰু কল্যাণ পাঠক যিগৰাকী আৰক্ষীৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন হৈছে পৰিয়ালৰ পক্ষে জনাইছে যে ড্ৰাগছ মাফিয়া নাছিল আব্দুল তেওঁ আচলতে এগৰাকী আৰক্ষীৰ ইনফৰ্মাৰহে আছিল আৰু এ এছ পি কল্যাণ পাঠকৰ বিৰুদ্ধে এতিয়া এই পৰিয়ালটোক মৃতকৰ পৰিয়ালটোক 10 লাখ টকা দি মেনেজ কৰাৰ অভিযোগ উত্থাপন হৈছে শাওনৰ পথাৰত ৰুই অহা কঠীয়াই আঘোণত দিয়ে সোণগুটি সেয়েহে আঘোণ মাহ পৰিলেই চহা কৃষকসকল ব্যস্ত হৈ পৰিছে সোণগুটি চপোৱাত বাইহাটা চাৰিআলিটো দেখা গ'ল চহা কৃষকৰ ব্যস্ততা বাইহাটা চাৰিআলিৰ চাহান গাঁৱৰ কৃষকসকলে মিলি গীত গাই গাই ব্যস্ত হৈ পৰিছে সোণগুটি চপোৱাত এক প্ৰতিবেদন আগবঢ়াইছোঁ সীমান্ত দাসৰ আৰু বাতৰি পাবলৈ লৈছোঁ আঘোণ মাহ আৰু আঘোণ মাহ পৰিলে চহা কৃষকসকল ব্যস্ত হৈ পৰে সোণগুটি চপোৱাত ৰাজ্যৰ অন্য প্ৰান্তৰ নিচিনাকৈ বাইহাটা চাৰিআলিৰ যি খাহান গাঁও আছে সেই খাহান গাঁৱৰ ৰাইজসকলো ব্যস্ত হৈ পৰিছে সোণগুটি চপোৱাত লখিমীক আদৰাত মোৰ কেমেৰা সহযোগীয়ে দেখুৱাব এটা এটি নামঘৰৰ নামত থকা খাহান গাঁৱৰ নামঘৰৰ নামত থকা যি মাটি 12 বিঘাতকৈ অধিক মাটিত তেখেতসকলে ৰাজহুৱাভাৱে খেতি সোণগুটিৰ যি খাহানৰ সোণগুটিৰ কঠীয়া সিঁচিছিলে আৰু সেই কঠীয়াৰ পৰা আজি তেখেতসকলে যি সোণগুটি ওলাইছে সেই সোণগুটি চপোৱাত ব্যস্ত হৈ পৰিছে উলহ মালহেৰে গীত গাই গাই তেখেতসকলে ধান চপোৱাত ব্যস্ত হৈ পৰিছে মোৰ কেমেৰা সহযোগী ইতিমধ্যে দেখুৱাইছে যে সেই কেনেদৰে শাৰী পাতি তেখেতসকলে ধান চপোৱাত ব্যস্ত ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাই